So, well, hello guys, this is your Bastab, our local cassassa, Bastab travel, food and culture. Our Asia Eagle food blog, mane chips or challenge. Yeah, 20 packet chips, 10 packet chips, hobo. Our Santos, Akhim, the name of my doctor, Lucille, a funny video. Our affiliate time set quitusu. Yeah, our Tiami, good player says Sarikon, a pasta uncle chips, a con plated, our pasta. A concept you tenege coilobo, two friends, etiami, metu, yat hericoilomane, dilo. So, but a pot halino, yes, so friends, etia yat saricon played a set, ducon played yat di disu, aru yak, egg, do it in his sari, pasta uncle chips di disu, a pasta uncle chips. Angle sip dilu, aru file, a duta, aru egg, do pinta, pinta, pasta teme yag big dishu, ya amu, egg, do it, finish, sorry, pass. Ya passe passe, dosta, dosta, it is an end of our refilia sting, ya, sting lolosu, mana pani to live on, I can have pani body sting lolosu. So, here is the third thali dukhana, pasta pasta tholam. Muhogol, aru yaru hoise yao, yasok, ephila se amar. 5 packet uncle chips, aru ephile 5 packet bingo terimeri. So friends, eti ami gotekhini uliyalalo aru sting to kon ephile la camera bahir ho geche. Sting to agot motu sting aru etia start hobo khali khelor rule to আগতেকে আপোনালোক কৈ দিছো হাতখন লগাই খাব নাইব মানে এনেকে মুখে দি এনেকে খাবলৈও হাতখন লগালে মানে যাব আৰু এফিলে টাইম আছে টাইম জুনে আগত খাব পাৰে হি জিকিব আৰু জুনে হারিব তাৰ কাৰণে আছে কেসা সয়াবিন 12টা আছে খাব লাগিব তো ফ্ৰেন্ডছ এতিয়া আমি ষ্টাৰ্ট কৰো আৰু টাইম লাই সো ফ্ৰেন্ডছ এতিয়া এটো ষ্টাৰ্ট কৰিম Are they ready, steady, go. Thank you.
ভাল নহ'ব মই তাক কমপ্লিট কৰিলোঁ ইয়াক হোৱাই নাহেতো এতিয়া মই টেৰি মেৰিটো লাগি আছোঁ। ভাত নাযায় বেয়া কিমান হ'ল বন আছে এক পেকেট নহয় আধা পেকেটমান
মানে মানে কি কম পানিশমেণ্ট পাব এতিয়া আপোনালোকে দেখিবলৈ পাব শুকান শুকান যে শুকান চৰাবিন লোকে ভাজা খাব কিন্তু চেলেঞ্জত আগতে সি মোক কৈছে বোলে যোনে হাৰিব সি চৰাবিন খাব লাগিব মই কৈছোঁ ঠিক আছে চ' সি হাৰিলে এতিয়া চৰাবিন মই খাব কৈছোঁ তাক চৰাবিনটো শুকান চৰাবিন দেখিছে এতিয়া গতিকে পানিশমেণ্টো পাবই লাগিব গতিকে আপোনালোকে পানিশমেণ্ট নগৰণে এয়া চৰাবিন আনি থৈছে দেখিছে এয়া আৰু চৰাবিন এয়া খাব এয়া কেইটা আছে খা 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 দহটা আছে পাঁচ ছয় বেছি আছে পোন্ধৰটা আছে দহটা আছে দহটা আছে খালি এটা কথা প্ৰথম আংকল চিপ্ছৰ চেলেঞ্জটোত মই জিকিছিলোঁ দেখক সেইটো কাৰণে ইউ খাব লাগিব তিনিটা খাব লাগিব তো তিনিটা খা আগত এইটো এটা এইটো খাব লাগিব মই দি দিছিলোঁ বাচি দিছে নিজে তিনিটা খাব লাগিব কাৰণ মই আংকল চিপ্ছত জিকিছোঁ এই তিনিটা এই দুটা প্ৰথমতে ঘৰুৱা পিঠাটো তাৰপিছত লাষ্টত চূণ পিঠা এতিয়া চূণ পিঠা নিচিনাই আছে আৰু বাঘৰ সাধুটো যে নিশ্চয় আপোনালোকে চাব ইউটিউবত চাৰ্চ কৰিব খা একদম বেকাৰ খা শেষ কৰিম তাৰপিছত আৰু দেখা দিম মই চোৱাবিন খাব চোৱাবিনটো মানে মই পাৰোঁ খালি এনেকৈ ন বুজা হৈছে কিহলে ই তিনিটা খাইছে মই সাতটা খাইছোঁ পাঁচটা বেছি তাৰপিছত চাৰিটা বেছি গতিকে চিপ্ছ আৰু সেই যদি ভিডিঅ'টো চাই ভাল পালে যদি মুখলৈ ফুটা নাই গ'ল ইমান সোমাইছে যদি ভিডিঅ'টো চাই ভাল পালে কি কৰিব লাগে ই কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' আপোনালোকে আমাৰ দুজন আহি আছে আৰু এটা নতুন চেলেঞ্জ কোনে কিমান খাব পাৰিব যদি ভিডিঅ' চাই পাবলৈ লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আজি ইমানে তেতিয়ালৈকে জয় এখন আৰু হৈ গ'ল খাই হৈ গ'ল কমপ্লিট চ' বাই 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 বাই